Bahongi. Namaskar. Prahongi konusthanoloi apunalokok swagatam. Azir prahongi konusthanot hunok, sikitsa hikha khonsalok Dr. Anup Kumar Bormonor hoite hua iti khatkar, khat grahan kurise, Hongita Hormai. Namaskar Bormon dangoria. Apunak amar prahongi konusthanoloi adorni janaisu. সমগ্ৰ দেশৰ লগতে অসমতো এই কোভিড-19 মহামাৰীৰ যি প্ৰতিষেধক প্ৰদানৰ কাৰ্যসূচী হে আৰম্ভ হৈছে এতিয়া এই কোভাক্সিন বা কোভিশিল্ড প্ৰতিষেধক আসলে কিমান নিৰাপদ বা এই প্ৰতিষেধকে কোভিড-19 মহামাৰীৰ যি ভাইৰাছ হে ভাইৰাছটোৰ বিৰুদ্ধে কিমান ফলপ্ৰসূভাৱে যুঁজ দিব পাৰে হে সম্পৰ্কে আমাক কিছু কথা জনাওকচোন হয় প্ৰথমতে মই আকাশবাণী সমূহ দৰ্শকক মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো আৰু লগতে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আজি এই অনুষ্ঠানত মোক মাতি অনাৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছো আপোনাৰ প্ৰশ্ন উত্তৰ প্ৰথমতে মই ক'ব বিচাৰিম যে কভিড যিটো পেণ্ডেমিক অৱস্থাত আপুনি দেখিছে যে সমগ্ৰ বিশ্বৰ লগত ভাৰতবৰ্ষৰ ধৰি লোৱা অসমতো এই ৰোগীৰ সংখ্যা কম নহয় অসমত এতিয়ালৈকে প্ৰায় 217,347 ৰোগী ধৰা পৰিছে আৰু এতিয়ালৈকে মৃত্যুৰ সংখ্যা অসমত 1,091 জনলৈকে বৃদ্ধি পাইছে আৰু যদিও এই মৃত্যু সংখ্যা ভাৰতবৰ্ষৰ ভিতৰত অসমতে কম তথাপিও আমি নুই কৰিব নোৱাৰো যে এই বেমাৰত মানুহৰ মৃত্যু নহয় সেইকাৰণে মই কৈছো যে এই ৰোগৰ যিহেতু আজিলৈকে কোনো ধৰণৰ চিকিৎসা মানে বিশেষ দৰৱ উৎপত্তি হোৱা নাই গতিকে ভেকচিনেশ্যন বা যিটো আপোনাৰ প্ৰতিষেধক চিকিৎসা প্ৰতিষেধক ব্যৱস্থাটোৱে আমাৰ উত্তম চিকিৎসা হ'ব এই প্ৰতিষেধক চিকিৎসাৰ দ্বাৰাই এই বেমাৰটো আমি নিৰ্মূল কৰিব পাৰিম আৰু ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰীয়ে যোৱা 16 জানুৱাৰীত সমগ্ৰ ভাৰতবৰ্ষতে এই প্ৰতিষেধক চিকিৎসাৰ ব্যৱস্থা কৰিছিল আৰু প্ৰথম ৰালি আৰম্ভ কৰিছিলে আমাৰ একেধৰণে আমি গুৱাহাটীতো আৰম্ভ হৈছিলে আমি গুৱাহাটীত প্ৰথমতে আমি 100 জন গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ আমাৰ চিকিৎসক আৰু কিছুমান ৰিনাউন ডক্টৰ ইয়াৰ চিকিৎসা ইনকুলেশ্যন লৈছিলে এই বেজিটো লৈছিলে আৰু তাৰ ভিতৰত মই এজন আছিলো আৰু প্ৰথম ড'জ লোৱাৰ পিছত মই ইভেন ছেকেণ্ড ড'জটো মই যোৱা 3 দিনৰ ভিতৰত মই ছেকেণ্ড ড'জটো লোৱা হ'ল গতিকে এতিয়ালৈকে যিটো দেখিছো আমি তেনেকৈ কোনো ধৰণৰ বিশেষ এডভাৰ্ছ ইফেক্ট আমি দেখিব পোৱা নাই ইভেন প্ৰথম দিনাখনত খালি কেতিয়াবা অকমান এদিন বা দুদিনৰ কাৰণে জ্বৰ কিছুমানৰ অলপ দেখা গৈছিলে বা অলপ গাৰ বিষ দেখা গৈছিলে কিন্তু সেয়া সাধাৰণতে সেইটো এটা নৰ্মেল বস্তু যিকোনো ভেকচিন ললে মানুহৰ শৰীৰত এটা প্ৰতিক্ৰিয়া হয়েই আৰু এই প্ৰতিক্ৰিয়াটো সাধাৰণতে এইবিলাক সহজে আমি চিকিৎসা কৰিব পৰা যায় কিন্তু আমি এতিয়ালৈকে কোনো বিশেষ তেনেকে প্ৰতিক্ৰিয়া হোৱা বা যিটো এডভাৰ্ছ ইফেক্ট আমি হোৱা আমি অসমত লক্ষ্য কৰা নাই এতিয়ালৈকে মানে এই ভাইৰাছৰ বিৰুদ্ধে যুঁজিবলৈ প্ৰতিষেধকে আমাক মানে সক্ষম কৰি তুলিব নিশ্চয় মই ভাবো কি এই যদি দুটা ড'জ লোৱাৰ পিছত কোৱা মতে বৈজ্ঞানিকসকলে কোৱা মতে যে 45 ডেজৰ পিছত মানুহজন প্ৰতিষেধক সদি হৈ পৰিলে গতিকে প্ৰতিষেধকৰ এটলিষ্ট প্ৰথম 28 দিন তাৰপিছত আৰু 15 দিন ৰখাৰ পিছতে মানুহজন সম্পূৰ্ণৰূপে মানুহজন নিৰাপদ হ'ব পাৰে কভিডৰ ফালৰ পৰা কভিড-19ৰ পৰা মানে নিজকে সম্পূৰ্ণৰূপে সুৰক্ষিত কৰিবৰ বাবে শৰীৰত আমাৰ কিমান দিনৰ পিছত এই এণ্টিবডিয়ে মানে এটা শক্তিশালী প্ৰতিৰোধী ব্যৱস্থা গঢ়ি তোলে এইটো সাধাৰণতে প্ৰথম ড'জটো দিয়াৰ পিছত আমি যেতিয়া 28 দিনৰ মানে 4 সপ্তাহৰ পিছত ছেকেণ্ড ড'জটো লওঁ ছেকেণ্ড ড'জটো লোৱাৰ 15 দিন পিছত মানুহজনৰ শৰীৰত পৰ্যাপ্ত পৰিমাণে এণ্টিবডি ডেভেলপ হোৱা বুলি ধাৰণা কৰা হৈছে আৰু তেতিয়াহে মানুহজন সম্পূৰ্ণৰূপে নিৰাপদ বুলি ঘোষণা কৰিব পৰা যায় এগৰাকী চিকিৎসক হিচাপে আপুনি ক'লে প্ৰতিষেধক গ্ৰহণ কৰিছে এই ক্ষেত্ৰত মানে আপোনাৰ অভিজ্ঞতা বা ধৰক স্বাস্থ্য সংক্ৰান্তত আপুনি কিবা পাৰ্থক্য অনুভৱ কৰিছে নেকি মোৰ ক্ষেত্ৰত মই কৈছো যে মই 16 তাৰিখে প্ৰথম ড'জটো লৈছিলো আৰু একজেক্টলি 4 সপ্তাহ পিছত মই ছেকেণ্ড ড'জটো লৈছো প্ৰথম ড'জটোৱে হওক বা ছেকেণ্ড ড'জটোৰ ক্ষেত্ৰতে হওক মই কোনো ধৰণৰ মই লক্ষ্য কৰা নাছিলো মোৰ ক্ষেত্ৰত আৰু এতিয়ালৈকে মই সুস্থ আছো বা মোৰ কোনো ধৰণৰ তেনেকুৱা প্ৰতিক্ৰিয়াৰ লক্ষণ যেনে জ্বৰ গাৰ বিষ বা তেনেকুৱা মাচুল উইকনেছ এনেকুৱা ধৰণৰ মই কোনো ধৰণৰ মই অনুভৱ কৰা নাই আৰু মই তেনেকুৱা কোনো ৰিপৰ্টো পোৱা নাই মোৰ লগত হয়তো আৰু বহুত ডাক্তৰে লৈছে যেনেকুৱা মই ধৰক আমাৰ বহুত আগৰ ছিনিয়ৰ ডক্টৰ সকলে লৈছে গতিকে তেখেতসকলক পাওঁ মই সুধিছো মই নিজে এইটো যিহেতু ইনভল্ভ আছো গতিকে মই সোধাৰ ক্ষেত্ৰত আমি কোনো ধৰণৰ একো বিৰূপ প্ৰতিক্ৰিয়াৰ আমি সন্মুখীন হোৱা নাই গতিকে এইটো সম্পূৰ্ণৰূপে চেফ বুলি ক'ব পৰা যায় এনেকুৱা মানে যদি পাৰ্শ্বক্ৰিয়াই দেখা দিয়ে তেতিয়া কি কৰিব লাগে এই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে মই কৈছো যে ভেকচিনৰ পিছত পাৰ্শ্বক্ৰিয়া দেখা পোৱাটো একো আচৰিত নহয় বহু ক্ষেত্ৰত হয় মিজিল ভেকচিন ল'লে হয় বা অন্য ধৰণৰ চিটা
সাধারণতে দেখিবলৈ পোৱা যায়, এইবিলাক ভেকচিন ল'লে কেতিয়াবা দেখা যায়। গতিকে এনেকুৱা হ'লে সোনকালে, অতি সোনকালে ওচৰৰ স্বাস্থ্য কেন্দ্ৰত, প্ৰাথমিকেই হওক বা হস্পিতালত, আপুনি এটা হেল্পলাইনো আছে, তাত আপুনি খবৰ কৰিব পাৰে আৰু আপুনি ওচৰৰ ডক্টৰৰ পৰা পৰামৰ্শ ল'ব পাৰে কিবা কৰিব লগা হয় নেকি। তেতিয়াহ'লে সেইটো সেই বিষয়ে আমি তেওঁলোকক আমি সেইটো দিম কি কৰিব লাগে, সেইটো ভেকচিন স্বাস্থ্যক্ৰিয়াৰ কাৰণে কেনেকুৱা ধৰণৰ চিকিৎসা কৰিব লাগে সেই বিষয়ে সকলোখিনি আমাৰ সুবিধা আছে। এতিয়া প্ৰতিষেধক সংক্ৰান্ততো আমাৰ মাজত, ৰাইজৰ মাজত বহুতো কিছুমান ভুল ধাৰণা প্ৰচাৰিত হৈছে, যাৰ বাবে এনেকুৱা দেখা হৈছে যে স্বাস্থ্যকৰ্মীসকলেও আনকি প্ৰতিষেধক গ্ৰহণ কৰিবলৈ অকণমান যেন পিছমুখী গৈছে, এই ক্ষেত্ৰত আপুনি কি ক'ব? আচলতে যিহেতু বস্তুটো নতুন, প্ৰথম অৱস্থাত চবৰে এটা হৈছিলে যে ভেকচিনটো কাম কৰিব নকৰে বা ভেকচিনটো পিছত পাৰ্শ্বক্ৰিয়া দেখা দিব পাৰে নেকি, যিহেতু এইটো কোনো এষ্টাব্লিছ হোৱা নাই এতিয়ালৈকে, এইবাৰেই প্ৰথম লোৱা হৈছে। গতিকে সেইটো সাধাৰণ কথা, এইটো সাধাৰণতে চবৰে মনলৈ আহিবই, সেইটো হয়তো মোৰো আহিছিলে, কাৰণ মই প্ৰথম ভেকচিনটো ল'ম ইণ্ডিয়াত, এজনক প্ৰথম ভেকচিন লোৱাৰ পিছত ময়ো এজন হ'ম, গতিকে সেইটো সাধাৰণ কথা, সেইটো আহিবই। কিন্তু দেখা গ'ল যে আজি প্ৰায় এমাহৰ বেছি হৈ গ'ল ভেকচিন ইনকুলেশ্যন কৰা, কাৰণ এতিয়ালৈকে প্ৰায় 1.5 লাখ মানুহ এতিয়ালৈকে ভেকচিনেশ্যন কৰা হৈ গ'ল অসমতে, অসমতে মোক অসমৰ কথাই কৈছো মই, আজি যেতিয়ালৈকে প্ৰায় 1.5 লাখ মানুহ ইনকুলেশ্যন হৈ গ'ল, এইটো তেনেকুৱা কোনো ধৰণৰ আমি পাৰ্শ্বক্ৰিয়া দেখা নাই এতিয়ালৈকে, তেনেকে উন্নত কৰিব লগা বিধৰ পাৰ্শ্বক্ৰিয়া দেখা নাই। সেইকাৰণে কৈছো যে মানুহৰ মাজত যিহেতু এটা খুদনি এটা আছিলে কাম কৰিব নকৰে, কাম কৰা নকৰাটো আমি এতিয়াই ক'ব নোৱাৰো, এতিয়া টু আৰ্লি, কিন্তু কিবা অসুবিধা হ'ব পাৰে নেকি সেইটো আচলতে বহুতে বহু ধৰণে উলিয়াইছে, কিন্তু সেইটো সাধাৰণতে আমি মিছা বুলি প্ৰমাণিত হ'ব বুলি আমি ভাবিম, কাৰণ এতিয়ালৈকে কোনো কোনো দেখা নাই, কোনো ৰোগীৰ মৃত্যু হোৱা নাই বা কোনো ৰোগী বিকলাংগ হোৱা নাই, ৰোগী মাত্ৰ মানে ভেকচিন লোৱা মানুহ কোনো একো অসুবিধা হোৱা দেখা নাই ভাৰতবৰ্ষটো ক্ষেত্ৰতে। সেইকাৰণে মই কৰোঁ যে যিবিলাক কথা বাহিৰত ওলাইছে, এটা ৰিউমাৰ নিচিনা ওলাইছে, সেইবিলাক মানুহে গুৰুত্ব দিব নালাগে, চিকিৎসকে কি কয় বা স্বাস্থ্য বিভাগে কি কয় সেইটোৰ ওপৰত গুৰুত্ব দিয়ক, আৰু স্বাস্থ্য বিভাগে আমি সদায় কৈ আছো যে সকলোৱে আগবাঢ়ি আহিব লাগে, বিশেষকৈ এতিয়া ফ্ৰণ্টলাইন ৱৰ্কাৰ যিসকল মানে কভিডৰ সময়ত ফ্ৰণ্টলাইন ৱৰ্কাৰ হিচাপে কাম কৰিছিলে, তেখেতসকলৰ কাৰণে মুকলি কৰা হৈছে ভেকচিনটো, সকলোৱে আগবাঢ়ি আহি ল'ব লাগে, ইয়াৰ কোনো পাৰ্শ্বক্ৰিয়া আমি দেখা নাই। আৰু যিবিলাক কথা উলিয়াইছে ছ'চিয়েল মিডিয়াতে হওক বা অন্য ধৰণে হওক, সেইবিলাক বহু ক্ষেত্ৰত মিছা বুলি প্ৰমাণিত হ'ব। এতিয়া আমাৰ যিসকল আশাৰীৰ কৰ্মী কোভিড যোদ্ধা, তেওঁলোকৰ পিছতে আমাৰ সাধাৰণ ৰাইজে কেতিয়ালৈ বাৰু এই প্ৰতিষেধক লাভ কৰাৰ সম্ভাৱনা আছে? আচলতে প্ৰথমতে আমাৰ যিখিনি আছিলে ডক্টৰ, নাৰ্চ বা তাৰপিছত ফ্ৰণ্টলাইন ৱৰ্কাৰ, যিখিনি সেইখিনি শেষ হোৱাৰ পিছত এতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই চিন্তা কৰিছে যে 50 বছৰৰ ওপৰৰ যিখিনি জেনেৰেল পপুলেশ্যন যিখিনিক দিয়াৰ কাৰণে চিন্তা কৰিছে, 50 বছৰৰ যিখিনি এজৰ ওপৰৰ পপুলেশ্যন খিনি এতিয়া ফেজ ৱাইজ, গোটেই বস্তুটো এটা ফেজ ৱাইজ হ'ব, গতিকে এতিয়া তেওঁলোকৰ ক্ষেত্ৰত লাহেকে এতিয়া মুকলি কৰি দিব ভেকচিনবিলাক, তাৰপিছত আমি তেনেকে আৰম্ভ কৰিব পাৰিম। তাৰপিছত হয়তো যিসকল 50 বছৰৰ তলত, যিসকলৰ কিছুমান কো মৰ্বিডিটি থাকে, ধৰক কিছুমান ডায়েবেটিক, হাই প্ৰেচাৰ বা কিছুমান কেঞ্চাৰ ৰোগী বা কিছুমান কিডনী ৰোগী বা কিছুমান লিভাৰৰ বেমাৰী, এনেকুৱা ধৰণৰ ৰোগীসকলকো আমি ভেকচিন দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছো, এইটো এজ পাৰ ইণ্ডিয়ান গভৰ্ণমেণ্ট অফ ইণ্ডিয়া গাইডলাইন। কাৰণ দেখা যায় যে এইসকল ৰোগীৰ ক্ষেত্ৰত, যিসকলৰ কো মৰ্বিডিটি আছে, তেওঁসকলৰ ক্ষেত্ৰত কভিডৰ প্ৰসাৰতাটো খুবেই বেছি, আৰু বহুত ক্ষেত্ৰত দেখা গৈছে যে সেইসকলৰ যদি কভিড হয়, এনেকে কো মৰ্বিডিটি থকাসকলৰ, তেওঁলোকৰ ক্ষেত্ৰত বেমাৰটো খুব বেছি ধৰণে অলপ দেখা যায়, আৰু লগতে মৃত্যুৰ হাৰো কিছু পৰিমাণে বেছি অন্য কলম। সেইকাৰণে আমি সেইসকলকো অতি সোনকালে মানে ভেকচিনেশ্যন কৰাৰ কাৰণে যোজা কৰা হৈছে। শেষত আমাৰ শ্ৰোতাসকলৰ মনত সাধাৰণতে আহি থকা এটা প্ৰশ্ন আপোনাক সুধিব খুজিছো, যে এজন লোকৰ যদি এবাৰ কভিড সংক্ৰমণ হৈ গ'ল, তেওঁ সম্পূৰ্ণ সুস্থ হৈ উঠিলে, তাৰ পিছত তেনে লোক এগৰাকীয়ে প্ৰতিষেধক লোৱাৰ প্ৰয়োজন আছে নে নাই? হয়, এইটো এটা বৰ দৰকাৰী কথা। ৰিচেণ্টলি যদি কাৰোবাৰ কভিড হৈ গৈছে, তেতিয়াহ'লে তেওঁ কিছুদিন ৱেইট কৰিব লাগে, 4 to 8 weeks তেওঁ ৱেইট কৰিব লাগিব তেওঁ প্ৰতিষেধক চিটা লোৱাৰ কাৰণে। আৰু সাধাৰণতে 4 to 8 weeks পিছত তেওঁ চিটা ল'ব পাৰিব, তাত কোনো কণ্ট্ৰাইণ্ডিকেশ্যন বা কোনো দিব যে নোৱাৰি সেইটো কোনো নাই, দিব পাৰিব, তেওঁলোকে তেওঁ ভেকচিন ল'ব পাৰিব। হয়, ধন্যবাদ বৰ্মন ডাঙৰীয়া, কভিড প্ৰতিষেধক সংক্ৰান্তত আপুনি আজি ভালেখিনি তথ্য আমাৰ আগত দাঙি ধৰিলে, লগতে আমাৰ মাজত প্ৰচাৰিত ভুল ধাৰণাসমূহো আঁতৰ কৰাত যথেষ্ট সহায় কৰিলে, আশা কৰিছো আমাৰ শ্ৰোতাসকল উপকৃত হ'ব। আপুনি ইমানখিনি সময় দিলে ব্যস্ততাৰ মাজতো, তাৰ বাবে আপোনাক অশেষ ধন্যবাদ জনাইছো, আৰু প্ৰাসংগিক অনুষ্ঠানটি ইমানতে সামৰিছো, ধন্যবাদ। প্ৰাসংগিক অনুষ্ঠানটি শুনিলে, আজিৰ প্ৰাসংগিকৰ প্ৰযোজনা কৰিলে মানস প্ৰতিম শৰ্মাই, সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। পৰৱৰ্তী প্ৰাসংগিক শুনিবলৈ পাব
অহা সপ্তাহৰ আজিৰ এই একে সময়তে নমস্কাৰ।